গুড আফটাৰনুন সকলোকে। ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে অনুগ্ৰহ কৰি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে বেল আইকনটো অন কৰিব যাতে নেক্সট ভিডিঅ' আপলোড কৰিলে আপোনালোকে পায়। আৰু আমি আজি ব্লাড ৰিলেশ্যনৰ দুটামান কুৱেশ্যন কৰিম আৰু আপোনালোকক ৰিজনিঙৰ কোনোবা টপিকৰ ওপৰত ভিডিঅ' লাগিলে কমেণ্টত জনাই দিব আৰু কিবা অসুবিধা পালে কমেণ্টত জনাই দিব। এটা কুৱেশ্যন চাওঁ। এইটো দিয়া আছে যে পি ইজ দ্য ফাদাৰ অফ কিউ, মানে পি কিউৰ দেউতাক। টি ইজ দ্য চন অফ এছ, এম ইজ দ্য মাদাৰ অফ ইউ, হু ইজ দ্য অনলি চন অফ পি, কিউ ইজ দ্য চিষ্টাৰ অফ আৰ, হু ইজ আনমেৰিড। তাৰপিছত দিয়া আছে কিউ ইজ দ্য মাদাৰ অফ চি, হু ইজ দ্য চিষ্টাৰ অফ টি। তো ইয়াতে আমাক কি দিয়া আছে, কিউ পি ইজ দ্য ফাদাৰ অফ কিউ বুলি দিছে। তো পিক আমি ওপৰ জেনেৰেশ্যনত লিখিলোঁ, মানে ফাৰ্ষ্ট জেনেৰেশ্যনত, কিউক ছেকেণ্ড জেনেৰেশ্যন বুলি লৈছোঁ। যিহেতু পি ফাদাৰ হয় তো মেলৰ চিহ্নটো ইউজ কৰিছোঁ। আৰু দিয়া আছে টি ইজ দ্য চন অফ এছ। তো আমি টিৰ মেল বুলি গম পালোঁ, কিন্তু এছৰ জেণ্ডাৰটো আমি এতিয়ালৈ গম পোৱা নাই। ঠিক তেনেকৈ কিউৰো গম পোৱা নাই। তাৰপিছত দিয়া আছে এম ইজ দ্য মাদাৰ অফ ইউ, এম ইউৰ মাক বুলি গম পালোঁ। আৰু দিয়া আছে হু ইজ দ্য অনলি চন অফ পি, ইউৰ মাক হৈছে এম আৰু ইউৰ বাপেক পি, আৰু পিৰ একমাত্ৰ সন্তান কোন, ইউ। সেইকাৰণে দিছে যে হু ইজ দ্য অনলি চন। অনলি চন মানে কি, একমাত্ৰ সন্তান, মানে সন্তান আছে কিন্তু যি সন্তান আছে সেইটো ছোৱালী হ'ব আৰু এটাও ল'ৰা নাই, মানে সিহঁতৰ সেইটো কৈছে। তো এম আৰু পি গিৰিয়েক ঘৈণীয়েক হ'ল, গতিকে ইয়াতে আমি গম পালোঁ কিউ আৰু ইউ চিবলিং হ'ব, মানে ভায়েক ভনীয়েক হ'ব। আমি কিউটোত কিয় ফিমেলৰ চিহ্ন ইউজ কৰিলোঁ, কাৰণ কৈছে যে অনলি চন বুলি কৈছে, সেইকাৰণে আমি ফিমেলৰ চিহ্ন ইউজ কৰিলোঁ। আৰু এটা দিয়া আছে কিউ ইজ দ্য চিষ্টাৰ অফ আৰ, হু ইজ আনমেৰিড। কিউ যদি আৰৰ চিষ্টাৰ হয়, কিউ কাৰ চিষ্টাৰ হ'ব, কিউ ইউৰো চিষ্টাৰ হ'ব। আৰু ইয়াতে আমি গম পালোঁ, কিন্তু কিবা টেকনিকেল ইছ্যুৰ কাৰণে আমাৰ আৰৰ ফিমেল চিহ্নটো দেখা নগ'ল, চৰি, পিছত চাহক দি দিম। আৰু এটা দিয়া আছে যে কিউ ইজ দ্য মাদাৰ অফ চি বুলি দিছে, হু ইজ চিষ্টাৰ অফ টি, মানে কিউ চিৰ মাক হয় আৰু চি টিৰ চিষ্টাৰ বুলি দিছে। তো আমি গম পালোঁ এছে কিউৰ লগত বিয়া হৈছে। গতিকে আমি দুটা কুৱেশ্যন ইয়াতে পাইছোঁ। এটা হৈছে হাউ এছ ৰিলেটেড টু ইউ, এছ আৰু ইউৰ মাজৰ সম্বন্ধ সুধিছে। তো এছ ইউৰ ব্ৰাদাৰ ইন ল। আৰু এটা কুৱেশ্যন আছে হু ইজ গ্ৰেণ্ড মাদাৰ অফ চি, চিৰ গ্ৰেণ্ড মাদাৰ কোন হ'ব, এম। আৰু এমটো ফিমেল বুলি আমি আগতেই গম পাইছিলোঁ, যিহেতু আমাক এম ইজ দ্য মাদাৰ অফ ইউ বুলি কৈছিল, কিন্তু টেকনিকেল ইছ্যুৰ কাৰণে আমাৰ এমৰ ফিমেল চিহ্নটো ইউজ কৰা হোৱা নাছিল। আৰু এটা কুৱেশ্যন কৰি চাওঁ, এইটো অকণমান ডাঙৰ কিন্তু কঠিন নহয়। কুৱেশ্যনটোত দিয়া আছে যে দেয়াৰ ইজ এ 6 person পি কিউ আৰ এছ টি এণ্ড ভি ইন এ ফেমিলি এণ্ড দেয়াৰ আৰ 2 মেৰিড কাপল ইন দ্য ফেমিলি। কৈছে যে ফেমিলি এটাত 6টা মানুহ আছে আৰু সিহঁতৰ 2জন বিবাহিত মানুহ আছে, টোটেল 4জন। আৰু সিহঁতৰ প্ৰফেশ্যন দিয়া আছে যে দে আৰ লাইব্ৰেৰিয়ান, মেনেজাৰ, লয়াৰ, প্ৰফেচাৰ, ডক্টৰ, ইঞ্জিনিয়াৰ, বাট নট নেচেচাৰিলি ইন চেম অৰ্ডাৰ। নেচেচাৰিলি ইন চেম অৰ্ডাৰ মানে কি, নট নেচেচাৰিলি তাৰমানে কি, আমাক যে ওপৰত দিয়া আছে পি কিউ আৰ এছ টি এন ভি, তো ঠিক সিহঁতৰ দৰে ইয়াতেও দিয়া আছে লাইব্ৰেৰিয়ান, মেনেজাৰ, লয়াৰ, প্ৰফেচৰ, ডক্টৰ, কিন্তু ইহঁতৰ প্ৰফেশ্যনটো যেনেকৈ দিয়া আছে তেনেকৈ নহ'বও পাৰে, ওলট পালতকৈও হ'ব পাৰে। আৰু আমাক যিকেইটা দিয়া আছে সেইকেইটা লিখি লওঁ। ইয়াতে দিয়া আছে যে দ্য ডক্টৰ ইজ দ্য পেটাৰ্নেল গ্ৰেণ্ডফাদাৰ অফ হি হু ইজ এ লাইব্ৰেৰিয়ান। হু ইজ এ লাইব্ৰেৰিয়ান মানে কি, ভি হৈছে ভি লাইব্ৰেৰিয়ান, ইয়াতে ভিক কৈছে লাইব্ৰেৰিয়ান বুলি। আৰু পেটাৰ্নেল গ্ৰেণ্ডফাদাৰ মানে কি, দেউতাকৰ ফালৰ যিজন ককা থাকে তেখেতক আমি পেটাৰ্নেল গ্ৰেণ্ডফাদাৰ কওঁ। তো ইয়াতে ডক্টৰ হৈছে পেটাৰ্নেল গ্ৰেণ্ডফাদাৰ কাৰ, ভিৰ দেউতাকৰ ফালৰ ককাক হৈছে ডক্টৰ। আৰু দিয়া আছে দ্য মেনেজাৰ এছ ইজ মেৰিড টু পি। মেনেজাৰ এছ ইজ মেৰিড টু পি মানে কি গম পালোঁ আমি, এছৰ প্ৰফেশ্যনটো মেনেজাৰ বুলি গম পালোঁ, আৰু এছে কাৰ লগত বিয়া হৈছে, পিৰ লগত। আৰু আমাক দিয়া আছে যে কিউ ইজ দ্য মাদাৰ অফ ভি এণ্ড টি, কিউ ভি আৰু টিৰ মাক বুলি কৈছে। আৰু দিয়া আছে দ্য লাইব্ৰেৰিয়ান ইজ ফিমেল, ইয়াতে লাইব্ৰেৰিয়ান ভি বুলি গম পাইছোঁ, তো ভিৰ জেণ্ডাৰটো ফিমেল বুলি আমি গম পালোঁ। আৰু যিহেতু আমি
পাইছোঁৱেই মেনেজাৰ এছে কাৰ লগত বিয়া হৈছে পিৰ লগত আৰু এতিয়া এই সেকেন্ড জেনেৰেশ্যনৰ কিউৰ হেৰিটোত ইয়াতে কি নহ'ব এছো নহ'ব পিও নহ'ব হয় নাই তো ওপৰৰ জেনেৰেশ্যনটোৱে বাকী ৰ'ল তো তাতে হ'ব মেনেজাৰটো কোন হ'ব এছ হ'ব আৰু ডক্টৰ পি হ'ব আৰু আমাক দিয়া আছে আৰ হু ইজ প্ৰফেচাৰ ইজ মেৰিড টু দ্য লয়াৰ আৰৰ প্ৰফেশ্যন কি আৰ হৈছে প্ৰফেচাৰ আৰু কাৰ লগত বিয়া হৈছে লয়াৰৰ লগত তো ইয়াতে এছো নহয় পিও নহয় আৰো নহয় তো আৰ নহ'লে আৰৰ প্ৰফেশ্যন কি আৰৰ প্ৰফেশ্যন প্ৰফেচাৰ তো প্ৰফেচাৰটো নহ'ব তো এইটোত হ'ব প্ৰফেচাৰ আৰ লয়াৰ কিউৰ লগত বিয়া হৈছে আৰু আমাক দিয়া আছে হোৱাইল ইঞ্জিনিয়াৰ ইজ মেল ইয়াতে এটাই প্ৰফেশ্যন বাকী আছে টিৰ সেইকাৰণে আমি তাত ইঞ্জিনিয়াৰ বুলি লিখিছোঁ আৰু ইয়াতে আমি প্ৰফেশ্যন অফ টি কি পালোঁ ইঞ্জিনিয়াৰ বাকী ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব থেংক ইউ